हेलो ভিউয়ার্স আজি আপোনালোকৰ মাজত আৰু এখন নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আহিলো আজি আমি এইটো বিষয়ে আলোচনা কৰিম নিউ ভোটাৰ অনলাইন ৰেজিষ্ট্ৰেচন কাৰণে আৰু তাৰ লগতে আপোনালোকে নিউ ভোটাৰ অনলাইন ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব আজি আমি সকলোখিনি স্টেপ বাই স্টেপ দেখাই দিম সো বন্ধুসকল আহক এতিয়া আমি ষ্টাৰ্ট কৰো প্ৰথমতে আপোনালোকে প্লে ষ্টৰৰ পৰা এখন এপছ ডাউনলোড কৰিব লাগিব চাব VOTER ভোটাৰ হেল্প লাইন আপোনালোকে সাৰ্চ কৰি দিব ভোটাৰ হেল্পলাইন বুলি সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এপছ আহি যাব সো আপোনালোকে এখন প্ৰথমতে আপডেট কৰি লৈ আছো ৱেট কৰিব আপোনালোকে প্ৰথমতে এখন ডাউনলোড কৰি ল'ব কিয়নো আপোনালোকে যিখন NBFC ৱেবসাইট হয় সেইখন ৱেবসাইটত যদি আপোনালোকে কৰিব খোজে তেনে ক্ষেত্ৰত আপোনালোকৰ বহুত অসুবিধা হয় কিয়নো এইখনত বহুত নেট লাগে সো এইখন এপৰ জৰিয়তে আপোনালোকে অলপ নেটৰ ভিতৰতে এইখন সম্পূৰ্ণ কৰিব পাৰিব তাৰ কাৰণে মই আপোনালোকক এইখন এপ দেখুৱাই দি আছো Dear viewers, আপোনালোকে চাব পাইছে ইয়াতে মোৰ অলৰেডি এখন আপডেট কমপ্লিট হৈ গৈছে এতিয়া মই এপছখন ওপেন কৰি লম সো আপোনালোকে ভালদৰে স্টেপ বাই স্টেপ চাই থাকিব সো চাব পাইছে মই এই এপছখন অলৰেডি ওপেন কৰিছো ওপেন কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব আপোনালোকে প্ৰথমতে এটা এগ্ৰিত ক্লিক কৰি ইয়াতে নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে এটো অলপ সময় ৱেট কৰিব চাব এনেকুৱা ধৰণৰ আহিব আপোনালোকে এখন গেট ষ্টাৰ্টত ক্লিক কৰিব আৰু যদি আপোনালোকে হিন্দী ল্যাঙ্গুৱেজখন চুজ কৰিব বিচাৰে তেনে ক্ষেত্ৰত কৰিব পাৰিব গেট ষ্টাৰ্টত কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব আপোনালোকে ইয়াতে চাব ভোটাৰ ৰেজিষ্ট্ৰেচন ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে চাব নিউ ভোটাৰ ৰেজিষ্ট্ৰেচন ফ্ৰম 6 আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব আপোনালোকে ইয়াতে চাব ভোটাৰ ৰেজিষ্ট্ৰেচন ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাব নিউ ভোটাৰ ৰেজিষ্ট্ৰেচন ফ্ৰম 6 তাৰ পিছত নিউ ভোটাৰ ৰেজিষ্ট্ৰেচন ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত ইয়াতে কেইটামান অপচন আহি যাব ইয়াৰ পৰা আপোনালোকে লেটষ্ট ষ্টাৰ্টত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এটা আপোনালোকৰ এখন মোবাইল নম্বৰখন এটা আপোনালোকে দি ল'ব সো ৱেট কৰিব মই মোৰ মোবাইল নম্বৰ ইয়াতে দিছো দিয়াৰ পিছত আপোনালোকে চাব গেট OTP ক্লিক কৰি দিব সেন্ড OTP ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এখন OTP আহি যাব আপোনালোকৰ যিখন নাম্বাৰ দিছিল সো সেইখন নম্বৰত OTP খন ইয়াতে আপোনালোকে ফিল কৰি দিব লাগিব সো চাব অলৰেডি OTP খন আহি গৈছে এতিয়া মই ফিল কৰি দি আছো দিয়াৰ পিছত চাব পাইছে মই এইখন OTP অলৰেডি ফিল কৰি দিছো এতিয়া মই ভেৰিফাই OTP ক্লিক কৰিম ভেৰিফাই ক্লিক কৰাৰ লগে লগে এখন অলৰেডি ভেৰিফাই হৈ যাব আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ আহি যাব তাৰপিছত ইয়েস হ'ব ইয়েস আই এম এপ্লাইং ফৰ দা ফাৰ্স্ট টাইম আপোনালোকে এইখন প্ৰথমবাৰৰ কাৰণে এপ্লাই কৰি আছে নেকি আৰু যদি আগতে কৰিছে তেনে ক্ষেত্ৰত ইয়াতে ক্লিক কৰি দিব যেহেতু মই প্ৰথমবাৰৰ কাৰণে এপ্লাই কৰিছো তাৰ কাৰণে ইয়াতে ক্লিক কৰি দিম দিয়াৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব ইয়াতে চাব ইয়েস এন ইণ্ডিয়ান সিটিজেন ৰেসিডেন্ট ইন ইণ্ডিয়া হয় মই ইণ্ডিয়াৰ হয় সো তাৰ কাৰণে মই এইখন নেক্সটত ক্লিক কৰি দিম সো তাৰ পিছত ইয়াতে চাব আপোনালোকৰ ষ্টেটখন সিলেক্ট কৰি ল'ব লাগিব প্ৰথমতে আপোনালোকে ইয়াতে ষ্টেটখন সিলেক্ট কৰি ল'ব সো মোৰ আসাম সিলেক্ট কৰি লৈছো আপোনালোকৰ যি হয় সিলেক্ট কৰিব তাৰ পিছত ইয়াতে চাব সিলেক্ট ইউৰ ডিস্ট্ৰিক্ট আপোনালোকৰ ডিস্ট্ৰিক্টখন ইয়াৰ পৰা সিলেক্ট কৰি ল'ব সো আপোনালোকৰ যিখন ডিস্ট্ৰিক্ট হয় আপোনালোকে সিলেক্ট কৰি ল'ব সো মোৰ গোৱালপাৰা সিলেক্ট কৰিছো ইয়াতে এতিয়া আপোনালোকৰ ডেট অফ বাৰ্থখিনি ইয়াতে দি ল'ব সো ৱেট কৰিব মই ইয়াতে দি আছো সো ড্ৰাইভাৰ্ছ আপোনালোকে ভালদৰে এখন দি ল'ব সো আপোনাৰ ডেট অফ বাৰ্থ যাতে ভুল নহয় সো এতিয়া মই অকত ক্লিক কৰি দিম দিয়াৰ পিছত ইয়াতে চাব ডকুমেণ্টছ আপোনালোকৰ কোনখন ডকুমেণ্টছ দিব সো মই ইয়াতে আধাৰ কাৰ্ড বুলি দি আছো দিয়াৰ পিছত ইয়াতে চাব আপলোডত ক্লিক কৰি দিব আপলোড ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত দুটা অপচন আহিব ইয়াতে কেমেৰা আৰু গ্যালাৰী সো যদি আপোনালোকে কেমেৰাৰ পৰা দিব বিচাৰিছে তাৰ পৰা দিব আৰু যদি গ্যালাৰীৰ পৰা দিব বিচাৰিছে গ্যালাৰীখন ওপেন কৰি লওক ওপেন কৰি লোৱাৰ পিছত আপোনালোকে যিখন এতিয়া এডিট কৰি থৈছে সো সেইখন আপোনালোকে ইয়াৰ পৰা আপলোড কৰিব সো ড্ৰাইভাৰ্ছ ৱেট কৰিব সো মই দি আছো বন্ধুসকল আপোনালোকে চাব হৈছে মই এইখন অলৰেডি সিলেক্ট কৰি লৈছো সিলেক্ট কৰি লোৱাৰ পিছত চাব ইয়াতে অলৰেডি এইখন আপলোড হৈ গৈছে এতিয়া আপোনালোকে চাব নেক্সটত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত চাব আপলোড পিকচাৰ সো আপোনালোকৰ এখন পিকচাৰ আপলোড কৰিব লাগিব সো তাৰ কাৰণে আপোনালোকে গ্যালাৰীত যাব গ্যালাৰীত যাই আপোনালোকৰ পিকচাৰখন যতে আছে আপোনালোকে তাৰ পৰা সিলেক্ট কৰি ল'ব সো বন্ধুসকল যদি আপোনালোকে এইখন ফটো সাইজখন আপোনালোকে কৰিব নোৱাৰে অথবা যদি আপোনালোকৰ কৰাত অসুবিধা হয় সো আপোনালোকৰ এখন ফটো 2 MB বা 3 MB হৈ যাব সো আপোনালোকৰ লাগে 2 MB ৰ তলত সো তেনে ক্ষেত্ৰত আপোনালোকে 2 MB ৰ তলত কেনেকৈ বনাব মই তাৰ কাৰণে এখন ভিডিও লিংক ডেসক্ৰিপচনত দি থম সো তাতে যাই আপোনালোকে চাই কৰি ল'ব সো এতিয়া ৰাইট সাইড ক্লিক কৰি দিব চাব এখন অলৰেডি আপলোড হৈ গৈছে এতিয়া আপোনালোকে যদি পুৰুষ হয় তেনে ক্ষেত্ৰত মেল দি দিব আৰু যদি মহিলা হয় ফিমেল দি দিব আৰু যদি আদাৰ্স দি দিব সো এতিয়া নামখন ইয়াতে আপোনালোকে টাইপ কৰি দিব ডেভিড সব হৈছে ইয়াতে এছএমএছৰ নামখন আহি গৈছে এতিয়া স্ক্ৰল ডাউন কৰাৰ পিছত এটা সব সাৰনেম আপোনালোকে ইয়াতে সাৰনেমখন ইয়াতে দি ল'ব সো ৱেট কৰিব মই দি আছো সাৰনেমখন দিয়াৰ পিছত আপোনালোকে চাব ইয়াতে সো ইয়াতে আপোনালোকে জাস্ট এটা ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে ইয়াতে সাৰনেমখন আহি যাব তাৰ পিছত ইয়াতে আপোনালোকৰ মোবাইল নম্বৰখন ইয়াতে এড হৈ থাকিব ইমেইল আইডিখন যদি দিব বিচাৰিছে দি ল'ব আৰু যদি দিব নিবিচাৰিছে তেনে দিয়াৰ প্ৰয়োজন নাই
চ' ডেয়াৰ ভিউৱাৰ্ছ তাৰপিছত আপোনালোকে ইয়াতে চাব ডিছবিলিটি চ' আপোনালোকৰ যদি শাৰীৰিক অক্ষমতা থাকে চ' তেনেক্ষেত্ৰত আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব আৰু যদি নাই চ' তেনেক্ষেত্ৰত ইয়াতে এইখন ক্লিক কৰি দিব চ' লোকমেটিক ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাব নেক্সট ক্লিক কৰি দিব নেক্সট ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাব ইণ্টাৰ দ্য নেম অফ দ্য ৰিলেটিভ চ' ৰিলেটিভৰ নামখন ইয়াতে দি ল'ব চ' ইয়াতে যদি আপোনালোকৰ দেউতা থাকে তেনেক্ষেত্ৰত দেউতাৰ নাম দিব আৰু যদি আপোনালোকৰ হাজবেণ্ড থাকে হাজবেণ্ডৰ নামখন ইয়াতে দি দিব চ' যিটো নাম দিব বিচাৰিছে সেইটো আপোনালোকে ইয়াতে দি দিব চ' মই দিয়াৰ পিছত ইয়াতে চাব এই নেমত ক্লিক কৰাৰ লগে লগে ইয়াতে এছামিছৰ লেংগুৱেজখন আহি যাব আপোনালোকৰ ওপৰত যাৰ নামখন দিলে তাৰ ভোটাৰ আই ডি যিখন ইপিক্স কোড থাকে এইখন আপোনালোকে ইয়াতে দিব লাগিব চ' এইটো মই দি আছোঁ ডেৰ বিয়াৰ চাবলৈ চাব হৈছে মই এইখন ইপিক্স কোড দি দিছোঁ এতিয়া ইয়াতে চাব ৰিলেটিভ টাইপছ চ' যদি ফাদাৰ চাই ফাদাৰ দিব যদি মাদাৰ হয় মাদাৰ আৰু যদি আদাৰ হয় চ' তেনেক্ষেত্ৰত আদাৰ দিব চ' ব্ৰাদাৰ হ'ব পাৰে চ' হাজবেণ্ড হ'ব পাৰে চ' যি হয় দি দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত তেনেকুৱা ধৰণৰ পেজ আহিব ইয়াত চাব হাউচ নাম্বাৰ চ' আপোনালোকৰ হাউচ নাম্বাৰখন ইয়াতে দি দিব দিয়াৰ পিছত তলত জাষ্ট ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আৰু এখন শ্ব' হৈ যাব তাৰপিছত ইয়াত চাব ষ্টেট চ' ষ্টেট আপোনালোকে ইয়াতে দি ল'ব চ' মই ইয়াতে মনে দি দিছোঁ দিয়াৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে চ' এনেকুৱা ধৰণৰ আহি যাব চ' এইখন আপোনালোকে SMS কেপত প্ৰথমতে দি ল'ব চ' মই এতিয়া এইখন দি আছোঁ ৱেইট কৰিব চ' হৈ গৈছে এতিয়া আপোনালোকৰ ইয়াতে চাব ভিলেজ টাউন চ' আপোনালোকৰ টাউনখন ইয়াতে দি ল'ব চ' মই দেখুৱাই দি আছোঁ ৱেইট কৰিব চ' দুবাৰ চাব মই এইখন অলৰেডি দি থৈছোঁ দিয়াৰ পিছত আপোনালোকে চাব ইয়াতে জাষ্ট এটা ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে ইয়াতে শ্ব' হৈ যাব চ' চাব ইয়াতে ভুল আহিছে চ' আপোনালোকে কাৰেকশ্যন কৰি ল'ব পাৰিব চ' ৱেইট কৰিব মই ইয়াতে কাৰেকশ্যন কৰি আছোঁ চ' কাৰেকশ্যন কৰি লোৱাৰ পিছত ইয়াতে চাব আপোনালোকৰ পোষ্ট অফিচখন ইয়াতে দি ল'ব চ' ৱেইট কৰিব মই পোষ্ট অফিচখন ইয়াতে দি আছোঁ দিয়াৰ পিছত আপোনালোকে স্ক্ৰল কৰি ইয়াতে জাষ্ট এটা ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে ইয়াতে চাব ইয়াতে এটা ভুল আহিছে চ' মই তাৰ কাৰণে এখন ঠিক কৰি দি আছোঁ চাব এইখন হৈ গৈছে এতিয়া আপোনালোকে চাব ইয়াতে পিনক'ড আপোনালোকৰ পিনক'ডখন ইয়াতে আপোনালোকে দি ল'ব চ' 783101 চাব দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব এৰিয়া টাইপখন ক্লিক কৰি আপোনালোকে যদি ভিলেজত বাস কৰে চ' ভিলেজ দি দিব আৰু টাউনত বাস কৰে টাউন চিটিত বাস কৰিলে চিটি চ' মই ভিলেজত ক্লিক কৰি আছোঁ ক্লিক কৰাৰ পিছত ইয়াতে চাব ষ্টেট আছাম চ' সকলোখিনি ইয়াতে শ্ব' হৈ গৈছে ইয়াতে গোৱালপাৰাখিনি সকলোখিনি শ্ব' হৈ গৈছে তাৰপিছত ইয়াতে চাব এছেম্বলি কনষ্টিটুৱেণ্টলি ইয়াতে ক্লিক কৰিব আপোনালোকে যিটো হয় চিলেক্ট কৰি ল'ব চ' মই ইয়াৰ পৰা চিলেক্ট কৰিম গোৱালপাৰা ইষ্ট চ' চিলেক্ট কৰি লৈছোঁ লোৱাৰ পিছত আপোনালোকে ইয়াতে চাব চিলেক্ট ইউৰ এড্ৰেছ প্ৰুফ আপোনালোকে কোনটো দিব ইয়াত চাব বহুকেইটা আছে চ' ইয়াৰ পৰা মই ৰেচন কাৰ্ডখন চিলেক্ট কৰি ল'লোঁ লোৱাৰ পিছত এই চাব আপলোড ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এই চাব গেলাৰী ক্লিক কৰি দিব গেলাৰীত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন ৰেচন কাৰ্ড য'তে আছে চ' তাৰ পৰা আপোনালোকে স্ক্ৰীন কৰি ৰাখিছে চ' তাৰ পৰা সেইখন চিলেক্ট কৰি ল'ব চ' মই এইখন স্ক্ৰীন কৰি লৈছিলোঁ মই তাৰ কাৰণে এইখন চিলেক্ট কৰি লৈছোঁ চাব চিলেক্ট কৰাৰ পিছত চাব ইয়াতে হৈ গৈছে এতিয়া আপোনালোকে নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ পেজ আহি যাব ইয়াতে চাব আপোনালোকৰ চেঞ্জ ইয়াতে আপোনালোকৰ ডেটখন দিব লাগিব চ' আপোনালোকৰ ডেটখন প্ৰথমে ইয়াতে দি ল'ব চ' আজি যিমান তাৰিখ হয় চ' দি দিব চ' 12 তাৰিখ চ' তাৰ পৰা 12 তাৰিখ চিলেক্ট কৰি দিছোঁ তাৰপিছত ইয়াতে চাব ইণ্টাৰভিউৰ নেম চ' ইয়াতে আপোনালোকৰ নামখন চিলেক্ট কৰি দিব চ' ৱেইট কৰিব চ' চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি ইয়াতে চাব ইণ্টাৰভিউৰ প্লেচ চ' আপোনালোকৰ প্লেচখন দি দিব দিয়াৰ পিছত এতিয়া আপোনালোকৰ ডানত ক্লিক কৰি দিব চ' ডানত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এটা অপশ্যন আহি যাব চ' ৱেইট কৰিব মই এতিয়া ডানত ক্লিক কৰি দি আছোঁ ডেৰবাৰ চাব পাৰিছে ডানত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব চ' ইয়াতে আপোনালোকৰ ইয়ৰ ৰেফাৰেঞ্চ আইডিখন ইয়াতে আহি যাব তাৰপিছত ইয়ৰ এপ্লিকেশ্যন হেজ বিন হৈ গৈছে চ' ইয়াৰ পৰা আপোনালোকে ইয়াৰ ষ্টেটাছখন চেক কৰিব পাৰিব চ' ডেৰবাৰ ষ্টেটাছখন কেনেকৈ চেক কৰিব মই নেক্সট ভিডিঅ'ত জনাই দিম কিন্তু মই ভিডিঅ'খন সামৰি মাৰিলোঁ যদি আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰি দিব থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'